हेलो फ्रेंड्स मैं आज आपनालोকৰ লগত शेयर কৰিব ওলাইছো মোৰ এই স্নেক প্লান্টৰ বিষয়ে এসাক মোৰ স্নেক প্লান্ট সাধাৰণতে ইনডোৰ প্লান্ট হয় এই আমি ঘৰত এচুকত ৰাখো যিকোনো এটা ৰুমৰ বা ড্ৰয়িং ৰুমৰ এচুকত ৰাখো ইয়াক এয়াৰ পিউৰিফায়াৰ হিচাপে আমি ঘৰত ৰাখো এই বহুতখিনি বায়ু বিশুদ্ধ কৰি ৰাখে সেই কাৰণে ইয়াক আমি ঘৰৰ ৰুমৰ এচুকত ৰাখি থওঁ দেখিবলৈও ধুনীয়া হয় আৰু আমাৰ এয়াৰ পিউৰিফাইও কৰে সেই কাৰণে আমি ইয়াক তেনেকে ৰাখো ই বেছি ডাঙৰ গছ নহয় মানে ইয়াৰ ঠিক এনেকুৱা ধৰণে এই বাঢ়ি গৈ থাকে কিন্তু পাতবিলাক বহুত দীঘল হৈ যায় আৰু দেখাতে এই স্নেকৰ এটা ৰূপ লয় কাৰণে ইয়াৰ নামটো স্নেক প্লান্ট ই বিভিন্ন প্ৰকাৰৰ আছে মোৰ ইয়াত অকল দুই প্ৰকাৰৰ আছে এইটো এটা প্ৰকাৰ হয় আৰু এটা আছে এইটো এইবিলাকত মানে পাতখনৰ সাইডত এটা হালধীয়া কালাৰ আছে এইটো এটা বেলেগ ডিজাইনৰ হয় এই দুই প্ৰকাৰৰ মোৰ লগত আছে আৰু এতিয়া মই ইয়াক কেনেকৈ ৰাখিম বা কেনেকৈ যতন কৰোঁ এই বিষয়ে মই আপোনালোকক কওঁ ইয়াক মই কেনেকৈ ৰুইছিলোঁ ইয়াৰ ৰুবৰ কাৰণে কেনেকুৱা মাটি ব্যৱহাৰ কৰিছিলোঁ এই বিষয়ে মই আপোনালোকক এতিয়া ক'ম এয়া চাওক মোৰ গছডাল ধুনীয়া হৈছে মানে গ্ৰোথটো বহুত ধুনীয়াকৈ হৈ আছে এতিয়া ইয়াক ৰুবৰ কাৰণে মই প্ৰথমতে ইয়াৰ পৰা য'ৰ পৰা আনিছিলোঁ তাত মানে এনেকুৱা ঠাইৰ পৰা সৰু সৰু পুলি ওলাইছিল তেনেকুৱাকৈ মই লৈ আহিছোঁ এইটো এটা সৰু পুলি আছিল এইটো এটা আছিল এই দুটা এতিয়া ডাঙৰ হৈ এইটো নতুনকৈ আৰু তাৰ পৰা ওলাইছিলে তেনেকৈ গ্ৰোথ হৈ গ'ল এইটো বহুতে পাতৰ পৰা গ্ৰো কৰে কিন্তু মই এতিয়ালৈকে পাতৰ পৰা গ্ৰো কৰা নাই তেতিয়া মানে পুলিৰ পৰাই গ্ৰো কৰিছোঁ তাৰ মানে মুঢ়াটো আছে ভিতৰত মুঢ়াটো থাকে আৰু পুলি তেনেকৈ থাকে তেনেকৈ আনি ৰুই দিলে ই হৈ যায় আৰু এনেকৈ ৰুব পাৰি এতিয়া এইটো চাওক এইটো এটা ইয়াৰ মই পুলি ৰুইছিলোঁ কিন্তু ইয়াৰ পৰা এইবিলাক সৰু সৰুকৈ আৰু পুলি ওলাই আহিছে যিহেতু মই প্লাষ্টিক বেগত কৰিছোঁ গতিকে প্লাষ্টিক বেগ ফুটা কৰি সৰু সৰু পুলি ওলাই আহিছে এই প্লেনটো সাধাৰণতে আমি ডাঙৰ টাব বা মাটিৰ টাব বা আমি চিমেণ্টৰ যিটো টাব বনাওঁ চিমেণ্টৰ পাত্ৰত আমি ইয়াক যদি ৰাখোঁ তেতিয়াহ'লে বেছি ভাল হয় কাৰণ ইয়াৰ এনেকৈ পুলিবিলাক ওলাই আহিব এইবিলাকৰ নিচিনাকৈ ওলাই আহিব এই যদি আমি প্লাষ্টিক বেগত ৰাখোঁ তেতিয়াহ'লে আমি দেখিবলৈ বেয়া হ'ব আৰু মানে পানীখিনিও বহুতকৈ ওলাই যাব তেতিয়া গছডাল বেয়া হৈ যাব গ্ৰোথটো ভাল নহ'ব সেইকাৰণে আমি ইয়াক যিমান পাৰোঁ মাটিৰ পাত্ৰ বা চিমেণ্টৰ পাত্ৰত ৰাখিব লাগে তেতিয়া ইয়াৰ মানে গ্ৰোথটো ভাল হৈ যাব গ্ৰোথ মানে কি আপোনাৰ পুলিবিলাক ইয়াত থাকি যাব এঠাইতে ভৰ্তি হৈ থাকি যাব তেনেকৈ মোৰ এতিয়া এইডালৰ ভাল গ্ৰোথ হৈছে মই ইয়াক পটিং কৰিম প্লাষ্টিক বেগৰ পৰা তো মাটিৰ পাত্ৰ নহ'লে চিমেণ্টৰ পাত্ৰত মই ইয়াক পটিং কৰি ল'ম এতিয়া আহিছোঁ মই ইয়াৰ মাটিৰ বিষয়ে ইয়াক মই যেতিয়া ৰুইছিলোঁ তেতিয়া মই ইয়াক গোবৰ আৰু নৰ্মেল গোবৰ সাৰৰ যিটো মানে বনাই লোৱা গোবৰ সাৰ আছে সেইটো আৰু নৰ্মেল মাটি লৈছিলোঁ ইয়াক মই 60% 40% কৰি লৈছিলোঁ আৰু বালিও মিহলাইছিলোঁ বালি 20% মানে বালি তাৰপিছত 30% এইটো কি আৰু 60% মই মাটি লৈছিলোঁ তেনে 60% 20% আৰু 20% গোবৰ লৈছিলোঁ 30% নহয় আচলতে 20% গোবৰ লৈছিলোঁ কাৰণ বালিও অলপ লৈছিলোঁ কিন্তু ইয়াত মাটিটো সদায় সেমেকি থাকিব লাগে সেইকাৰণে মই বালি কমকৈ লৈছিলোঁ আৰু যিহেতু ইনডোৰ প্লান্ট হয় গতিকে ইয়াক আমি মাটিটো মানে সেমেকাই ৰাখিব পাৰোঁ ৰ'দ নপৰে মানে ৰ'দ পৰা ঠাইত আমি কমেই ৰাখোঁ ইয়াক আৰু সাৰ ইয়াত মই তেনেকৈ সাৰ দিয়া নাই ইয়াৰ যিখিনি প্ৰথমৰ পৰা লৈছোঁ অকল তেনেকৈ ৰাখি থৈছোঁ অকল মাজে মাজে ইয়াক মই চাহপাতৰ গুড়ি দিছিলোঁ চাহপাতৰ গুড়িটো দিওঁ এক মাহৰ মূৰে মূৰে দিওঁ ইয়াক চাহপাতৰ গুড়ি দিওঁ আৰু চাহপাতৰ গুড়িটো যেতিয়া শুকাই যায় তেনেকৈ এটা সাৰ হৈ যায় ইয়াৰ পৰা আৰু পানী ইয়াক মই দৈনিক নিদিওঁ তাৰ মানে
ইমানকেই পানী সহ্য কৰিব নোৱাৰে, সেইকাৰণে ইয়াক মই দৈনিক পানী নিদিওঁ। ঠিক 2-3 দিনৰ মূৰে মূৰেহে ইয়াক মই পানী দিওঁ আৰু অলপ অলপকৈ পানী দিওঁ। যেতিয়া মাটিটো একেবাৰে শুকাই যায় তেতিয়াহে ইয়াক অলপ পানী দিব লাগে, আৰু যিমান মানে সময় ইয়াক নিদিলেও ই বাচি থাকিব। এতিয়া চাওক মাটিখিনি শুকাইয়ে আছে, তেনেকৈ ইয়াৰ গ্ৰথটো হৈ যায়। আপুনিও তেনেকৈ স্নেক প্লেণ্ট লগাই ৰুব পাৰে, চাবচোন এনেকৈ, তেতিয়াহ'লে আপোনাৰো নিশ্চয় ভাল হ'ব স্নেক প্লেণ্টৰ গ্ৰথ। যদি আপোনালোকক যদি মোৰ এই ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব। নেক্সট ভিডিঅ'লৈকে বাই।